In the boat, in the boat, in the long -lip. long -lip, long -lip. আজি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আমি নগাঁও জিলা সমিতিয়ে এইটো কাৰণে ধৰণৰ কাৰ্যসূচী কৰিছোঁ যিহেতুকে বিগত সময়ছোৱাত বিজেপি চৰকাৰ অসমত প্ৰথম অহা সময়তে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে অসমৰ আদিবাসীসকলক জনজাতিকৰণ প্ৰদান কৰা হ'ব অৰ্থাৎ আজি পাঁচ বছৰ উকলিব ধৰিছে কিন্তু কোনো ধৰণৰ তেওঁলোকে জনজাতিকৰণৰ প্ৰক্ৰিয়া আগবঢ়াব পৰা নাই বিগত সময়ছোৱাত অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে প্ৰায় নব্বৈ শতাংশ কাম ইতিমধ্যে হৈ গৈছে বাকী কাম বিজেপি চৰকাৰ হোৱাৰ লগে লগে অসমত তেওঁলোকে আমাক জনজাতিকৰণ প্ৰদান কৰিব আজিলৈকে কিন্তু কোনো ধৰণৰ জনজাতিকৰণৰ কথা লৈ পেলাই চৰকাৰে এতিয়া ভেঁকু ভাওনা আৰম্ভ কৰিছে গতিকে সদৌ সমাধিৱেশ ছাত্ৰ সন্থা অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি ধিক্কাৰ জনাইছোঁ যে আমাৰ লগত যি ভেকু ভাওনা কৰিছে সেই ভেঁকু ভাওনা কিন্তু আমি সহ্য নকৰিম দ্বিতীয় কথাটো হ'ল যে বিভিন্ন অজুহাত লৈ পেলাই চাহ বাগিচাসমূহ উচ্ছেদ কৰা হৈছে আজি দুলু চাহ বাগিচাৰ পৰা আৰম্ভ কৰি আজি উজনি অসমৰ অইলৰ নামত যি চাহ শ্ৰমিকৰ ভৱিষ্যত সুনিশ্চিত নকৰাকৈ তেওঁলোকে যি উচ্ছেদ কৰিছে এয়া কিন্তু গ্ৰহণযোগ্য নহয় আমি ধিক্কাৰ জনাইছোঁ আৰু তেওঁ চাহ শ্ৰমিকসকলৰ যি মজুৰি বৃদ্ধি কৰাক লৈ পেলাই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহি পেলাই তেওঁ উজনি অসমত কৈ গৈছিলে যে তেওঁলোকৰ চাহ শ্ৰমিকৰ যি দৈনন্দিন হাজিৰা সেয়া বৃদ্ধি কৰা হ'ব আজিৰ তাৰিখত প্ৰত্যেক নেই মূল্য বৃদ্ধিৰ যি মানে বস্তুৰ দাম বাঢ়ি আছে তেনে ক্ষেত্ৰত চাহ শ্ৰমিকৰ হাজিৰা কিন্তু যিটো বৰ্তমানলৈকে চলিছে সেই কিন্তু সেই দৰমহাৰে কিন্তু কেতিয়াও ঘৰ সংসাৰ চলিব নোৱাৰে গতিকে পাঁচশ একাৱন্ন টকা আজিৰ তাৰিখত যদি আমি হিচাপ কৰিবলৈ যাওঁ ডেইলী ৱেজেছ এক্ট হিচাপত তেতিয়াহ'লে পাঁচশ একাৱন্ন টকা এদিনৰ এগৰাকী শ্ৰমিকৰ হাজিৰা হয় তৃতীয় কথাটো হ'ল আমাৰ যি মইনা নায়কৰ কথে যদি আমি চিন্তা কৰিবলৈ যাওঁ তেনেকুৱা বহুত শ্ৰমিকৰ কথা ইয়াত সোমাই পৰিছে বহুত শ্ৰমিক আজি চাহ চাহ বাগিচাত কাম কৰি পেলাই তেওঁলোকৰ শাৰীৰিকভাৱে ক্ষতিগ্ৰস্ত হৈছে কিন্তু তেওঁলোকৰ কোনো ধৰণৰ কম্পেনচেশ্যন এতিয়ালৈকে পোৱা নাই ইয়াৰ গতিকে আমাৰ আমি এই মেম'ৰেণ্ডমৰ জৰিয়তে আমি চৰকাৰক জনাব বিচাৰোঁ যে এই দাবীসমূহ কিন্তু অতি শীঘ্ৰে পূৰণ কৰিব লাগিব তৃতীয় কথাটো হ'ল আজি প্ৰপজেল ৰিজাৰ্ভ ফৰেষ্টৰ পৰা যি নেকি প্ৰপজ ৰিজাৰ্ভ ফৰেষ্ট কৰিবলৈ গৈছে অৰ্থাৎ প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ নামত যি জনবসতি অঞ্চলত সংৰক্ষিত বনাঞ্চল ঘোষণা কৰিবলৈ গৈছে তাত কিন্তু আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলে বহু যুগ যুগ ধৰি পেলাই বসবাস কৰি আহিছে আজিৰ তাৰিখত আমি দেখা দেখিবলৈ পাইছোঁ যে তাত কোনো ধৰণৰ চৰকাৰী মাটি নাই কোনো ধৰণৰ তাত ফৰেষ্ট লেণ্ড নাই গতিকে এই যে যি বিভিন্ন অজুহাত লৈ পেলাই চাহ শ্ৰমিকসকলক বা খিলঞ্জীয়া ভূমিপুত্ৰ কাৰ্বি আদিবাসী নেপালী বিভিন্ন ধৰণৰ মানুহ য'ত বসবাস কৰি আহিছে তেওঁলোকৰ ম্যাদিপট্টা মাটিত আৰু সেই বনা বনাঞ্চলত বনাঞ্চল ঘোষণা কৰা যি জনবিৰোধী আইন সেই আইন কিন্তু বাতিল কৰিব লাগিব